broken heart, no remedy. But maybe if you stay, we can get away with it. Cause you make me love my imperfections, answer all my questions just to show me what's on the other side of inhibition. So, আগৰ ভিডিঅটো চালে আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাব তো পুনৰবাৰ গোলাঘাটৰ পৰা আপোনালোক ভিডিঅটো আৰম্ভ কৰোঁ এতিয়া লগৰ যোনটো আহিছিলে আমাৰ লগত সি নগ'লে তাৰ গোলাঘাটত কিবা কাম এটা আছে টাউনত সেই কামটোৰ কাৰণে ৰৈ দিলে কি মই যাম কি মই আমি আহি আহি এতিয়া গোলাঘাট কলাক্ষেত্ৰ পাইছোঁ বীৰাংগনা হাদিনী কলাক্ষেত্ৰ গোলাঘাট তো যিহেতু কলাক্ষেত্ৰ আজি বন্ধ আছে লকডাউন চলি আছে সেইবাবে লকডাউন খুলিলে কলাক্ষেত্ৰলৈ আহিম এদিন আৰু ইয়াৰ পৰা এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এতিয়া আমি আগলৈ গৈ আছোঁ আগলৈ আহি আহি এতিয়া দেখা পাইছোঁ আমি এখন গোলাঘাট কেন্দ্ৰীয় বিদ্যালয় অৰ্থাৎ চেণ্ট্ৰেল স্কুল হয় এখন নতুনকৈ স্থাপিত হৈছে ইয়াত আগত বেলেগ এফালে আছিলে গোলাঘাটৰ এতিয়া এইফালে বনালে নতুনকৈ আৰু এইখন হৈছে মূল দুৱাৰদলি অৰ্থাৎ মূল গেট গোলাঘাট কেন্দ্ৰীয় বিদ্যালয় ৰাইজ আমি আহি পেলাই এতিয়া চাইকেলখন ৰখালোঁ অকণ ভাগৰ লাগিছে ৰৈ লৈছোঁ আৰু এইডোখৰতে দেখিছোঁ আপোনালোকে এতিয়া খুমটা সমষ্টি স্বাগতম আমাৰ গেট এখন পাইছোঁ এইফালে এইখন দেখাই দিয়া অকণমান এইফালে আহা অকণমান দেখাই দিবা খুমটা সমষ্টিলৈ স্বাগতম ৱেলকাম টু খুমটাইলৈ মৃণাল শইকীয়া বিধায়ক আপোনালোকে চাগে গম পায়ে সকলোৱে এতিয়া এইখিনিৰ পৰা আমাৰ মৃণাল শইকীয়াৰ বিধায়কৰ এলেকা সৃষ্টি হৈছে এইখিনিৰ পৰা এনে আৰম্ভ হৈছে এতিয়া আমি অকলে আগলৈ গৈ আছোঁ ক'ত কি কৰোঁ সকলোবোৰ দৃশ্য আপোনালোকক দেখুৱাই থাকিম বন্ধুসকল আমি আহি আহি পালোহি আপোনালোকে দেখিছে মোৰ পাছফালে পূৰা বিল এখন যোগীবাৰী জেগাডোখৰ নাম আপোনালোকে চাগে সকলোৱে জানেই বা আহিছে আপোনালোকে গোলাঘাটৰ যদি হয় ব্যক্তি বা গোলাঘাটৰ বা অন্য দেৰগাঁও চেৰগাঁও হ'লেও ওচৰ পাজৰে যদি আপোনালোকে চাই আছে ভিডিঅ'টো তেনেহ'লে জেগাডোখৰ দেখিছে আনকালে চাব পাৰে আপোনালোকে এইফালে সুন্দৰ এটা বিল যোগীবাৰী বিল বুলি কোৱা সেইডোখৰ জেগাডোখৰ এটা মানে পৰ্যটকস্থলী মানে এইটো এতিয়া বন্ধ হৈ আছে কিন্তু আমি দাদাজনক সুধিলোঁ ইয়াত কাম লগাই আছিলে যে ভিডিঅ' বনাব পাৰিমনে নোৱাৰোঁ সুধি মানে আহিব পাৰিম ন এইফালে তো মোক ক'লে ভিডিঅ' বনাব আহিছে যেতিয়া অকণমান সোনকালে বনাই লোৱা বৰ বেছি দেৰি নকৰিবা তো এতিয়া আপোনালোকে নাহিব এইটো ছিজনত এইফালে তো কাৰণ বন্ধ হৈ আছে ইয়াত গোটেই আৰু যেতিয়া লকডাউন সম্পূৰ্ণ খুলিব তেতিয়া আপোনালোকে আহিব কিন্তু এনেই নাহিব এতিয়া পৰিৱেশটো চাব পাৰি এইফালে যিহেতু বাৰিষা বতৰ এতিয়া পূৰা পানী আছে চাৰিওফালে এতিয়া আমি অকণ আগলৈ যাম চেষ্টা কৰিম যাবলৈ আৰু আগত আপোনালোক দেখুৱাম ক'ত কি কৰোঁ Got enough of every melody, they all sound the same, yeah. For my broken heart, no remedy, but maybe if you stay, we can get away with it. Cause you make এখন ৰেষ্টুৰেণ্ট হয় ইয়াত যদি আপোনালোকে আহে তেতিয়া এসাঁজ ইয়াত আপোনালোকে তৃপ্তিৰে খাব পাৰিব আৰু আগলৈ এনেকৈ যদি যায় আপোনালোকে এই কাষতে ইয়াত দেখিব আপোনালোকে এইফালে ৰ'ব দেখুৱাই আছোঁ এয়া চক এয়া ইয়াত আপোনালোকে কেম্পো কৰিব পাৰিব এয়া দেখিছে আপোনালোকে ৰাইজ আহক এবাৰ ইয়ালৈ পাৰিলে যেতিয়া খুলিব সম্পূৰ্ণ লকডাউন তেতিয়া আহিব ইয়ালৈ ইয়াত যে চৰাইবোৰ লগোৱা আছে এইবোৰ দেখিছে আপোনালোকে পোষ্টাৰত এইবোৰ চৰাই ইয়াত আহে বিলখনলৈ বিভিন্ন পৰিভ্ৰমী চৰাই এইবোৰ চক এইবোৰ চৰাই আহে কিবা এটা ছিজনত অ' মাই গড এইটো কি আকৌ এইটোৱে মোক খাব নেকি আকৌ এতিয়া ৰাইজ এনেই ধেমালি কৰিছোঁ আপোনালোকৰ আগত এইটো একচুৱেলি এনেই বনোৱা হৈছে চাই লওক আপোনালোকে এয়া Got enough of every melody, they all sound the same, yeah.
my broken heart, no remedy. But maybe if you stay, we can get away with it. Cause you make me love my imperfections, answer all my questions just to show me. Aro yat jonkhon dolong khon asil agot apnalage sage gom pae dolong khon bartaman ekhon dolong obostha tolon da mane bhangi goise etia notun khon dolong bana ase yat sompurno hoage na dolong khon to apnalage dekhai disu baro ekhon sok right ekhon sok dolong khon bana ase ago khon ekhon what's in the other side. এইখিনিতে ৰাইজ আপোনালোকে আৰু এটা কথা কওঁ যে আপোনালোকে জানেই অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশ দাস তেখেতৰ এটা অসমীয়া গীত পখিলা ভালে পায় বুলি আছিলে সেই গীতটো আমাৰ যোগীবাৰী ৰাধা শ্বুটিং কৰা হৈছে যদি আপোনালোকে চাইছে বা যদি গম নাপায় কথাটো আপোনালোকে ভিডিঅ'টো চাব আৰু মোৰ ভিডিঅ'টো জেগাডোখৰবোৰ মিলাই চাব তেতিয়া আপোনালোকে সম্পূৰ্ণ গম পাই যাব বহুতে নাজানে হয়তো Baby, now let me warm you up. Baby, please let me love you much. Come on, come on with me, baby. প্ৰাইজ আমাৰ যি গোলাঘাটলৈ চাইকেললৈ যাত্ৰা আছিলে সেই যাত্ৰাটোত পৰা আপোনালোকক দুটা ভিডিঅ' দিলোঁ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আশা কৰিছোঁ মই আপোনালোকে সেই দুটা ভিডিঅ' চালে নিশ্চয় মানে সেই দুটা মানে এইটো এটা আৰু আগত যিটো দিছিলোঁ সেইটো এটা আৰু এতিয়ালৈকে নতুন ভিডিঅ' আৰু যদি দিব পাৰোঁ চেষ্টা কৰিম আৰু আপোনালোকে মোৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে কমেণ্ট কৰি জনাব মই তেনেকুৱা ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম তো আজি ইমানেই পৰিৱেশ দেখুৱালোঁ তো লগ পাম এটা নতুন ভিডিঅ' কওঁ তেতিয়ালৈকে বাই বাই There's something inside, yeah, there's something inside that brings me back to you.